জৰিয়তে ৰাইজক এইটোৱে মেছেজ দিব বিচাৰিছোঁ যাতে সকলো অভিভাৱক গাৰ্জিয়ানসকলে নিজৰ নিজৰ ল'ৰা ছোৱালীক বিদ্যালয়ত মানে পঠাই দি ভাল পঢ়া পঢ়া শুনা কৰাৰ কাৰণে সকাহ হওক আৰু এই মেছেজটো পঠাবছোঁ সাংস্কৃতিক দিশত যাতে আমাৰ অসমৰ জনসাধাৰণৰ মাজত আমি বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত মিলাপ্ৰীতি সেই মিলাপ্ৰীতিটো যাতে এই সাংস্কৃতিক জীৱযাত্ৰা যাতে অটুট থাকে সেইকাৰণে মই আহ্বান সাংস্কৃতিক আপোনালোকে ৰাইজক শুভেচ্ছা দিছোঁ যে ৰাইজৰ যিটো স্বতঃ স্ফূৰ্ত যিটো সঁহাৰি আমাৰ সোণালী জয়ন্তীলৈ আগবঢ়াইছে ইয়াৰ কাৰণে সকলো ৰাইজক ধন্যবাদ দিয়া হ'ব থেংক ইউ দিব বিচাৰিছোঁ সাম্প্ৰতিক অসমৰ যি পৰিস্থিতি হৈছে গতিকে ইয়াত জাতি বৰ্ণ নিৰ্বিশেষে সকলোৱে আমি একত্ৰিত হৈ পুনৰ এক অসম আগৰ যি শংকৰ আজানৰ আগ অসম আমি পুনৰ গঢ়িবলৈ আমি চেষ্টা কৰিছোঁ এই আমাৰ সমূহ অসমবাসী ৰাইজলৈ আমাৰ মেছেজ